নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাই মোৰ মৰম ল'বা আশা কৰোঁ তোমালোক সকলোৱে ভালে আছা চোৱা মই তোমালোকক এখন ছবি দেখুৱাইছোঁ এই ছবিখন ভালদৰে মন কৰাচোন এয়া কোন জানানে এয়া হৈছে বিদ্যাৰ দেৱী মা সৰস্বতী আমি সকলোৱে সৰস্বতী মাক বন্দনা কৰোঁ নহয়নে ঘৰত নাইবা নিকেতনত সকলোৱে বন্দনা কৰে নহয়নে আৰু নিকেতনত আমি সৰস্বতী পূজা পালন কৰোঁ নহয়নে অকল আমিয়েই নহয় সকলো বিদ্যালয়ে সৰস্বতী পূজা পালন কৰে চোৱা ছবিখনলৈ ভালদৰে মন কৰাচোন সৰস্বতী মা হৈছে বিদ্যাৰ দেৱী সৰস্বতী মায়ে হাতত কি লৈ আছে দেখিছানে এখন বাদ্য লৈ আছে এয়া হৈছে বীণ সৰস্বতী মায়ে হাতত কি লৈ আছে বীণ লৈ আছে সৰস্বতী মা যে বহি আছে কিহত বহি আছে দেখা পাইছানে ভালদৰে মন কৰা এয়া হৈছে পদুম ফুল অৰ্থাৎ সৰস্বতী মাৰ আসন হ'ল পদুম ফুল সৰস্বতী মাৰ কাষতে বহি থকাৰ কাষতে এটি বগা ৰাজহাঁহ আছে মন কৰিছানে তোমালোকে আমি যে ক'ৰবালৈ যাবলৈ হ'লে চাইকেল বাইক বাছ ৰেলগাড়ীত যাওঁ সৰস্বতী মায়ে কিহত যায় জানানে এই বগাৰ ৰাজহাৰ ওপৰত উঠি যায় ক'ৰবালৈ যাবলৈ হ'লে অৰ্থাৎ সৰস্বতী মাৰ বাহন হ'ল বগা ৰাজহাঁ আৰু ছবিখন তোমালোকে ভালদৰে মন কৰাচোন সৰস্বতী মায়ে কি ৰঙৰ বস্ত্ৰ পিন্ধিছে সৰস্বতী মায়ে বিশেষকৈ বগা ৰঙৰ কাপোৰ পিন্ধে মনত ৰাখিবা তোমালোকে সকলোৱে